বৰ্তমান এটা বিশেষ বাতৰিয়ে প্ৰভাৱ পেলাইছে তেজপুৰৰ নবনিৰ্বাচিত বিধায়ক অগপৰ আৰু বিজেপিৰ যৌথ দলৰ সমৰ্থিত যিগৰাকী বিধায়ক কলাগুৰু বিষ্ণু ৰাভাৰ জ্যেষ্ঠ পুত্ৰ পৃথ্বীৰাজ ৰাভাৰ বিষয়ে কিয়নো অভিযোগ তোলা হৈছে এটা বিশেষ বাতৰিয়ে যে তেখেতে দশম শ্ৰেণীলৈকেহে দ্বাদশ শ্ৰেণীলৈকে পাছ কৰিছে কিন্তু এই সবিশেষ কি তেখেতৰ পৰা জানিব বিচাৰিম এইখিনিতে এটা কথা উল্লেখ কৰি থওঁ এইগৰাকী ব্যক্তি ৰাজনীতি বিভাগত জইন কৰাৰ আগতে অহাৰ আগতে তেখেতে এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ডাইৰেক্টৰ হৈ পেলাই তেখেতে অৱসৰ লৈছিলে আৰু তাৰপিছতে তেখেতে এই ৰাজনীতি জীৱনলৈ আহিলে কি ক'ব আপোনাৰ বিষয়ে যিটো অভিযোগ উঠিছে কেইটামান ৱেব পৰ্টেলত ওলাইছে মোক বহুত শুভাকাংক্ষীয়ে মোলৈ পঠিয়াইছে যে মোৰ মানে শিক্ষাগত অৰ্হতা দ্বাদশ শ্ৰেণীৰ পাছ মই আচৰিত পাইছোঁ যে কোনো ধৰণৰ ইনফৰ্মেশ্যন নোলোৱাকৈ কেনেকৈ এইবোৰ নিউজ ছ'চিয়েল মিডিয়াত প্ৰকাশ পায় কাৰণ এই নিউজটো প্ৰকাশ পোৱাৰ লগে লগে গোটেই অসমৰ মানুহে মোক ফোন কৰিছে আচৰিত হৈছে যে এজন এ পি এছ চিত পৰীক্ষা দি ইমান পঢ়া শুনা কৰি এ পি এছ চিত পৰীক্ষা দি পাছ কৰি এজন ৰাজপতিত বিষয় হিচাপে কাম কৰিলোঁ অসম চৰকাৰৰ অধীনত আৰু পবিত্ৰ অসম চৰকাৰত কাম কৰি মই অৱসৰ গ্ৰহণ কৰিছোঁ এজন যুটীয়া সঞ্চালক হিচাপে তাৰপিছত যদি কোনো ধৰণৰ ইনফৰ্মেশ্যন নোলোৱাকৈ এনেধৰণৰ নিউজ বাতৰি প্ৰকাশ হয় কিন্তু আচৰিত সকলো অসমৰ মানে আচৰিত হৈছে এই নিউজ পৰ্টেলবিলাকে এনেকৈ প্ৰচাৰ কৰাৰ কাৰণে মই এটা কথাই কৈছোঁ যে এই সংক্ৰান্তত মই কেতিয়া কিন্তু বিধানসভাত প্ৰস্তাৱ উত্থাপন কৰিম যে এনেধৰণৰ বাতৰি প্ৰকাশ কৰি থাকিলে জাতিটোৰ দেশৰ অসমৰ অসমীয়া সমাজৰ অসমৰ সমাজৰ বহুত ক্ষতি হ'ব গতিকে তেখেতসকল এইটো ক'ব নেকি যে একাংশ ৱেব পৰ্টেলে এনেধৰণৰে ক্ষতি কৰিছেগৈ বুলি নিশ্চয় এইটো এইটোতো ক্ষতি কৰিছে বহুত বাতৰি আমি পঢ়ি চাইছোঁ পঢ়িছোঁ বা চাইছোঁ ৱেব পৰ্টেলত জীয়াই থকা মানুহকো মৰা বুলি কৈ দিয়ে তেনেকুৱা বাতৰি ওলাইছে বহুতবাৰ গতিকে এনেকুৱা ধৰণৰ বাতৰি যদি প্ৰকাশ কৰি থাকে তেতিয়া মানুহৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি হয় সমাজখন বেয়া হৈ যায় কাৰণ চতুৰ্থ স্তম্ভ এই সাংবাদিকতা সাংবাদিক চতুৰ্থ স্তম্ভই যদি এনেকৈ অপমান কৰে তেওঁলোকে সেই অপমানিত হোৱাটো উচিত নহয় গতিকে মই বিধানসভাত যদি কিবা প্ৰশ্ন উত্থাপন কৰিব পাৰোঁ এইটো বিষয়ে যে ইহঁতৰ ওপৰত এটা ব্যৱস্থা ল'ব লাগে বিভাগীয় মন্ত্ৰীক কিবা অভিযোগ দিব নিশ্চয় দৰকাৰ হ'লে দিম মই আজি এই চেনেলযোগে মই জনাইছোঁ অসমৰ সকলো ৰাইজক যে মই এজন ডিগ্ৰী পাছ ল'ৰা বা মানুহ ব্যক্তি মই এজন ৰাজপতিত বিষয়া আছিলোঁ আৰু যুটীয়া সঞ্চালক হিচাপে মই চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰিছোঁ আৰু মই আসাম মানে এ পি এছ চিৰ জৰিয়তে মই জৰিয়তে মই এলাইড ছাৰ্ভিচত মই চাকৰিত সোমাইছোঁ আৰু এ পি এছ চিত এই পৰীক্ষা দিবলৈ ডাইৰেক্ট কম্বাইন পৰীক্ষা দিবলৈ হ'লে এজন কেণ্ডিডেট গ্ৰেজুৱেট হ'বই লাগিব নিশ্চয়কৈ শুনিলে এগৰাকী পৃথ্বীৰাজ ৰাভা এগৰাকী এ পি এছ চি কেণ্ডিডেট হৈ পেলাই তেখেতে নিজৰ চাকৰি জীৱন শেষ কৰাৰ পিছত ৰাজনীতিত তেখেতে ভৰি দিছে আৰু ৰাজনীতিত ভৰি দিয়াৰ পিছতে প্ৰথমবাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছে সন্মানীয় তেজপুৰ বিধানসভা সমষ্টিৰ পৰা আৰু তেখেতৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগে মৰ্মাহত হৈছে বৰ্তমান এই বিধায়কগৰাকী তেজপুৰৰ পৰা মই প্ৰণৱ কুমাৰ দাস এ টি ভি ভাৰত অসম